আপোনালোকৰ কথাবিলাক শুনিলে মোৰ নহয় আপোনালোকৰ কমেণ্টবিলাক দেখিলে মোৰ এনেকুৱা লাগে হে ৰৌ মোৰ এনেকুৱা লাগে নিজকে নিজে হাঁহি ৰাখিব নোৱাৰা হৈ যাওঁ বুজিছেনে এই হেৰি নহয় মই ভাতকেইটা খোৱাৰ কাৰণে বাৰু আপোনালোকৰ কিবা এটা অসুবিধা হৈছে মই গম পাইছোঁ বাৰু দেই শ্ৰীৰাম ৰাম ৰাম মানে বনোৱা গ'ল বৰ বিশেষ বেছি দীঘল নকৰোঁ আৰু মানে আজি আলু পিটিকা লৈ লৈছোঁ অকলে অঁ আলু ভাজি আৰু এইফালে ভেদাইলতা পিঠা এটা হে মানে কি হয় আপোনালোকৰ কথাবিলাক মানে মই এই কমেণ্টবিলাক পঢ়িবহি নিজকে যে এনেকুৱা এনেকুৱা হাঁহি উঠে ন মোৰ মানে সঁচাকৈ দেই মানে মই যেন কাৰোবাৰ এই যিকেইটা বেয়াকৈ লাগিছে সিহঁতৰ ঘৈণীয়েহঁতক মই জোকাৰিবলৈ গৈছোঁহে এহঁতৰ ঘৰ মানে এই বাহিৰৰ ভাতখিনি যে মই খাবলৈ গৈছোঁহে এই কেনেকুৱা কথা কয় শ্ৰীৰাম ৰাম মানে আমাৰ অসমখনত এনেকুৱা এনেকুৱা শিক্ষিত শিক্ষিত মেধাৱী মানুহ আছে ঐ মানে আমাৰ অসমীয়া জাতিক এনে কেনেকুৱা জাতি বুলি নকয় তহঁতে চাবলৈ মন নাই নাচাবি কিন্তু তথাপিও তহঁতক মই ধন্যবাদ দিছোঁ এইটো কাৰণে সময় অকণমান উলিয়াই পিনি যে তহঁতে বেয়াকৈ হ'লেও কমেণ্ট এটা কৰক কিন্তু তহঁতে এইটোতো ভাব যে ইয়াক ইমান বেয়াকৈ কৰক তেন্তে তাৰমানে মোক কৈছোঁ যে তোক ইমান বেয়াকৈ কয় তোৰ লাজ নালাগে নেকি হেলো মই সেই তাকে সুধিব বিচাৰিছোঁ তোৰ ঘৰত মই গৈ পিনি তোৰ ঘৈণীয়েকে হওক বা তোৰ ভনীয়কে হওক বা তোৰ বায়েকে হওক বা তোৰ ঘৰৰ কাৰোবাক মই জোকাৰিবলৈ গৈছোঁ নেকি নাই তহঁতৰ ঘৰৰ মানুহৰ আগত মই গৈ হয় মই লেহেদা হৈ নাচিবলৈ গৈছোঁ নাই মোৰ গাৰ অংগ কিবা এটা দেখুৱালে পিনে তহঁতক বাৰু মই ভিডিঅ' বনাই থাকোঁ কঠোৰ মোৰ লাজ পাবলৈ যাওঁ হয় নহয় কোনটো এনেকুৱা ধৰ তহঁতে লাজ পাওঁ নাপাওঁ বাৰু তহঁতৰ বেলেগ তহঁতৰ ঘৰৰ কোনোবা মানুহ নাচায় নেকি যে তহঁতৰ কমেণ্টবিলাক নাচায় নেকি বাৰু হা তহঁতে মোক সোধাৰ আগত তহঁতে নিজক নিজে বাৰবাৰ সুধিবিচোন দেই সঁচাকৈ কৈছোঁ মই নিজকে এবাৰ বাৰু সুধিবিচোন আৰু মোৰ লাজ পোৱাৰ কথা নক'বি তহঁতে মোৰ মই আকৌতো কৈছোঁ মোৰ লাজ নাই কাৰণ লাজ এইদিন সেই দিনটোতহে লাগিবই গৈ পানী যিদিনাখন তহঁতৰ ঘৰ মই মাইকী মানুহজনীক গৈ জোকাৰিমগৈ মোক ধৰি কোনোবা এটা পিটিব বা ৰাইজে মোক যেতিয়া কাণত ধৰা উৰ্বৰ কৰাব তেতিয়াহে মই লাজ পাম হা আৰু যিকেইটা ডাঙৰ ডাঙৰ বৰ বৰ শব্দ যে লিখ এই তহঁতে বেলেগৰ সংসাৰ ভাঙ বুজি পালি নাই তাৰ বাদে তহঁতৰ অন্য একো কৰিব নোৱাৰ এটা তহঁতক চিনি পাবলৈ মই নাই কাৰণ তহঁতে নিজৰ আইডিটো খুলিব পৰা মানে আইডিটো নিজৰে আইডি নে নাই ফেক আইডি খুলি পিনি তহঁতে এইবিলাক কৰি থাকোঁ মই নাজানো তথাপিও মই নিজৰ চিনাকিটো দিবলৈ লাভ পাওঁ ইমান বেয়া বেয়া কমেণ্ট কৰিব পাৰ এজন ওলালে আজি নিজৰ চেকাটো সি নিজে নেদেখে মানুহ জাতিৰে যদি নিজৰ চেকাটো নিজে দেখিলেহেঁতেন নহয় আৰু নিজক নিজে যদি অনুশোচনা কৰিব পাৰিলেহেঁতেন নহয় তাতে এনেকুৱা মন্তব্য নকৰিলেহেঁতেন বুজানা তাতে নিজেই কথাটো ভাবি থাচোন যে এই মানুহটোৱে অকল ভাত খোৱা খাই খাই দেখাই থাকে এইটো কাকো বেয়াকৈ ক'বলৈ অহা নাই বা মোৰ ঘৰতে আহি পেনি চোতালতে লেংদা হৈ নাচিবলৈ অহা নাই বা মোৰ মানুহঘৰ ঘৰৰ মানুহকে কাৰোবাক বেয়াকৈ ক'বলৈ অহা নাই আৰু যিকেইটা সেই পাগল বুলি কওঁ যে বুজনা সেইকেইটাক মই এটা কথা কৈ দিওঁ শুন পাগল মই নহয় পাগল তহঁত কেলে পাগল বুলি কৈছোঁ শুন যি চোৰ সি চোৰক চিনি পায় যি পাগল সিহে পাগলক চিনি পায় সেই কথাষাৰ ততে জান জানি বুজি আকৌ কেলে এইবিলাক কথা আকৌ হাজ আজি অলপ চিনি পাবলৈ মই নাই মোৰ মনটোৱে এনেকুৱা আজি আলু ভাজি ল'লোঁ ভেদাইলতা পিঠা ল'লোঁ হা গছ খাই দিলোঁ হৈ গ'ল আৰু ইয়াত আৰু লাজ নাপাওঁ সেইটোহে মই হ'ল ওচৰতে মানে আমাৰ বিয়া এখন হৈছে মানে আমাৰ ভাইটিৰ বিয়া একদম পূৰা বাজনা বাজি আছে শুনিছে নহয় সেইটো কাৰণে এইবিলাক চুটি আমি ভাষণ কমেণ্ট কৰি আমাৰ অসমৰ কোনো এজন ব্যক্তিয়ে আদায় কৰিছে অসমৰ বহুত ইটোৰ পৰা আছে ইয়াক যিমান বেয়াকৈ কয় বেলেগে উত্তুপাক নকৰে একো নাই মোক কৈছ ক'বলৈ পাৰিছ ত নিজকে নিজে ডাঙৰ মানুহ বুলি ভাবিছ সেইটোত মই ধন্যবাদ দিছোঁ নহয় কিন্তু মোক লাজ পোৱাৰ কথাটো নক'বি মানে বাৰু মই বিশেষ বেছি দীঘল নকওঁ এতিয়ালৈ বাই কাৰণ চাউণ্ডটো বহুত স্পীড আহি গ'ল এতিয়ালৈ